চামগুৰি সমষ্টিৰ কাছবাতি গাঁৱৰ পৰা আজি 24 জন শ্ৰমিক উজনি অসমলৈ কাম কৰিবলৈ যাব খুজিছিলে আৰু তেওঁলোকে গম পাই গৈছে যে আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে তেওঁলোকক বাধা দিম আৰু এই কথা গম পাই তেওঁলোকে যিখন ট্ৰেভেলাৰ গাড়ী আনিছিলে সেই গাড়ীখন তেওঁলোকে পঠিয়াই দিলে আৰু পঠিয়াই দি পেলাই তেওঁলোকে সৰু গাড়ীৰে তেওঁলোকে ভাগে ভাগে তেওঁলোকে যাব খুজিছিলে আৰু যেতিয়া গাড়ীত উঠি তেওঁলোকে সাজু হৈছে যাবৰ কাৰণে তেতিয়া আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ আমাৰ যিখিনি সদস্য আছে এই সদস্যখিনি গৈ পেলাই তাত গৈ পেলাই আমি বাধা দিছোঁ কাৰণ যিহেতু মুখ্যমন্ত্ৰীয়ে বিধানসভাৰ মজিয়াত স্পষ্টকৈ কৈছে যে মুখ্যমন্ত্ৰী অসম চৰকাৰ ইয়াৰ দায়ী নহয় যে যদি উজনি অসমত কোনোবা শ্ৰমিক গৈ পেলাই তাত যদি আঘাতপ্ৰাপ্ত হয় বা কিবা হয় তাত যদি মাৰপিট হয় মুখ্যমন্ত্ৰী নিজে দায়ী নহয় চৰকাৰ যিহেতু দায়ী নহয় উজনি অসমৰ যি 30টা দল সংগঠনে একত্ৰিত হৈ তেওঁলোকে ম্যাদ খেদ এটা আন্দোলন এটা আৰম্ভ কৰিছে আৰু তেওঁলোকেও বাৰে বাৰে কৈ আছে যে তেওঁলোকে ম্যা মানুহ যাতে বা ম্যা শ্ৰমিক যাতে উজনি অসমলৈ কাম কৰিবলৈ নাযায় তাৰ কাৰণে তেওঁলোকে বাৰে বাৰে বাধা আৰোপ কৰিছে আৰু মুখ্যমন্ত্ৰী আৰু 30টা দল সংগঠন নেতৃত্বক কথাত আমি সন্মান জনাই সন্মতি জনাই আমি এই শ্ৰমিকখিনি উজনি অসমলৈ যাব দিয়া নাই কাৰণ তেওঁলোকে উজনি অসমত কাম কৰিব গ'লে যি ধৰণে তেওঁলোকক কুকুৰ মেকুৰী ধৰে তেওঁলোকৰ লগত যি ব্যৱহাৰ কৰে এয়া নিশ্চয় বহুত ঘৃণনীয় আৰু আমাৰ এইখিনি চাই পেলাই আমাৰ সচেতন মানুহৰখিনিৰ কাৰণে বহুত লজ্জাজনক আৰু সেইকাৰণে আমি গৈ পেলাই এইখিনি বাধা দিছোঁ যে তোমালোকে যেনে দক্ষিণ ভাৰতৰ কেৰেলা বা তামিলনাডুত যোৱা বা আমাৰ নৰ্থ ইষ্টতে আছে অৰুণাচল যোৱা নাগালেণ্ড যোৱা বিভিন্ন ঠাইত কাম আছে নিজৰ ঠাইতে কাম আছে তোমালোকে কাম কৰা যেতিয়ালৈকে অসম চৰকাৰে বা উজনি 30টা দল সংগঠনে তেওঁলোকে ইয়াৰ দায়িত্ব নল'ব যে নামনি অসমৰ পৰা বা মধ্য অসমৰ পৰা শ্ৰমিকসকল আহি মেয়া শ্ৰমিকসকল আহি ইয়াতে কাম কৰিব তেওঁলোকে সুৰক্ষা দিব তেনেকুৱা যদি যাতে তেওঁলোকে কোনো ধৰণে ব্যৱস্থা লয় তেতিয়াহ'লে এই শ্ৰমিকখিনি যাব পাৰিব আৰু যিজন ঠিকাদাৰে নিছিলে সেই ঠিকাদাৰজনক আমি ধৰিছিলোঁ যে তুমি যে কি কিহৰ ভিত্তিত তুমি লৈ গৈ আছা যদি শ্ৰমিকখিনি কিবা হয় তেতিয়া ইয়াৰ দায়িত্ব কোনে ল'ব আৰু ঠিকাদাৰজনে কৈছে যে তাৰ এছ পিৰ লগত এছ পিৰ নম্বৰ দি দিছে আৰু এছ পিৰ লগত যোগাযোগ কৰিব দিছে এছ পিয়ে তেওঁলোকক অৰ্ডাৰ দিছে চৰকাৰী পাৰ্মিশ্যন আছে আমি পাৰ্মিশ্যন খুজিছোঁ তেওঁলোকে পাৰ্মিশ্যন দেখুৱাব পৰা নাই আৰু তেওঁ ফোন লগাই দিছিলে পুলিচক পিছত চাইছোঁ যে তাৰ থানাৰ তাৰ লোকেল থানাৰ অ'চি আৰু অ'চিক আমি সুধিছোঁ যে আপুনি ইয়াৰ ৰিস্ক হ'ব নেকি তাত কিবা এটা হ'লে অ'চি হিচাপে কৈছে যে নাই মই ইয়াৰ ৰিস্ক হ'ব নোৱাৰোঁ আৰু গতিকে যদি অ'চিও ৰিস্ক হ'ব নোৱাৰে কোনটো ভিত্তিত আমি এই খাটি খোৱা শ্ৰমিকখিনিক আমি উজনি অসমলৈ যাবলৈ আমি দিব পাৰোঁ কওকচোন আমি কিন্তু সেইকাৰণে আমি তেওঁলোকক বাধা আৰোপ কৰিছোঁ যিহেতু ভিতৰত সুৰক্ষা থাকিব পাৰে কিন্তু বাহিৰত সুৰক্ষা নাই এই আজি 24জন শ্ৰমিক আছিলে তেওঁলোকে সদিয়ালৈ যাব খুজিছিলে আৰু তাত গৈ পেলাই তেওঁলোকে কামৰ সন্ধানত যাব খুজিছিলে ইয়াৰ পৰা এবাদুল ইছলাম বুলি এজন ঠিকাদাৰ আছে আৰু সেই ঠিকাদাৰৰ নেতৃত্বত এইখিনি গৈ আছে আৰু আগতে শ্ৰমিক গৈছে কিন্তু সেইখিনি এতিয়াও তাতে কাম কৰি আছে যদিও তেওঁলোকে এতিয়া বাহিৰতো ওলাব নোৱাৰে এনেকুৱা এটা পৰিস্থিতিত তেওঁলোক আছে আমি যিখিনি গম পাইছোঁ মানুহৰ মুখৰ পৰা বা পৰিয়ালৰ মুখৰ পৰা আমি গম পাইছোঁ যে তেওঁলোকে বাহিৰতো ওলাব নোৱাৰে এনেকুৱা এটা পৰিস্থিতিত সি আকৌ ইয়াৰ পৰা শ্ৰমিক নি পেলাই তাতে কামত লগাব খুজিছে কাৰণ তেওঁলোকৰ ব্যক্তিগত এক দুজনৰ মুনাফাৰ কাৰণে আজি ইমানখিনি শ্ৰমিকক দি পেলাই এনেকৈ বিপদত ঠেলি দিয়াটো এইটো যুক্তিসংগত নহয় যাৰ কাৰণে আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে কলিয়াবৰ জিলা সমিতিয়ে আমি এই বাধা আৰোপ কৰিছোঁ না আমাৰ অভিযানটো আপোনাৰ চলি আছে আৰু চলি থাকিব আৰু ভৱিষ্যতেও চলিবই এই অভিযান গতিকে যেতিয়ালৈকে ইয়াৰ কোনো সমাধান নুলিয়ায়
অহম সরকারে বা উজনির 30টা দল সংগঠনে যদি ইয়ার কোনো সমাধান নুলায় তেতিয়াহলে এই শ্রমিক মধ্য অসম বা নামনি অসমৰ পৰা শ্রমিক উজনি হবলৈ অসমলৈ যোৱাৰ আমি বাধা আৰোপ কৰিয়ে থাকিম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।